চাওক আমাৰ ঘৰতে ৰোৱা আদাৰ পাত। আৰু এয়া আমাৰ ঘৰৰে পাত ধনিয়া। আদাৰ পাতখিনি মই ভালদৰে ধুই লৈছোঁ। পিঁয়াজ এটা কাটি ল'ম। নমস্কাৰ বন্ধু বান্ধৱীসকল, মই এটা নতুন ৰেচিপি লৈ আহিছোঁ। সেইটো হ'ল সৰু মাছ আদাৰ পাতৰ সৈতে। আহকচোন চাওঁ কেনেকৈ বনায়। এইখিনি সৰু মাছ আমি ৰেচিপিটোত ব্যৱহাৰ কৰিম। 1 চামুচ নিমখ লৈছোঁ। এয়া 1.5 চামুচ হালধি লৈছোঁ। মাছখিনি ভালদৰে মিহলাই ল'ম। ৰেচিপিটোৰ বাবে এইখিনি বস্তু প্ৰয়োজন, যেনে এইখিনি আদাৰ পাত, এইখিনি পাত ধনিয়া, এটা পিঁয়াজ কাটি লৈছোঁ, 2টা জলকীয়া লৈছোঁ আৰু এইখিনি আদা নহৰুৰ পেষ্ট। মাছখিনি ভাজিবৰ কাৰণে এয়া তেল লৈছোঁ। মাছখিনি তেলত দি দিছোঁ। এয়া চাওক মাছখিনি ধুনীয়াকৈ ভজা হৈ গৈছে। মাছখিনি হৈ গ'ল, এতিয়া নমাই ল'ম। এতিয়া তেল দি দিছোঁ। এয়া পাঁচফোৰণ। কাটি থোৱা পিঁয়াজ আৰু জলকীয়া দি দিছোঁ। অলপ সময় পিঁয়াজখিনি ভাজি লৈছোঁ। গোল্ডেন ব্ৰাউন হোৱালৈকে ভাজি লৈছোঁ। এতিয়া আদাৰ পাতখিনিও দি দিছোঁ। অলপ ভাজি লৈ আদা নহৰুৰ পেষ্টটোও দি দিছোঁ। নিমখ 1 চামুচ, হালধি 1.5 চামুচ দি দিছোঁ। জিৰাৰ গুড়া, ধনিয়াৰ গুড়া আৰু এয়া চব্জি মছলা। গোটেইখিনি মিক্স কৰি ভাজি লৈ পানী দি দিছোঁ। মাছ দিয়াৰ আগতে অলপ উতলিব দিছোঁ।
অলপ সময় উতলোৱাৰ পিছত মাছখিনি দি দিছোঁ। পাত ধনিয়াখিনি কাটি লৈছোঁ। আঞ্জাখন হোৱাৰ অলপ আগতে পাত ধনিয়াখিনি দি দিছোঁ। আঞ্জাখন ৰেডি হৈ গৈছে, এতিয়া নমাই থৈ দিম। সৰু মাছৰ এইটো ৰেচিপি আপোনালোকে ঘৰত বনাই খাই চাব, খুবেই ভাল পাব।